ফ্ৰেণ্ডছ, গুড ইভিনিং। কি খবৰ সকলোৰে? আৰু আজি বহুত দিনৰ মূৰত মই ভ্লগ কৰিবলৈ লৈছোঁ, কাৰণ মোৰ গা অসুখ চলিছিল। আৰু লাষ্ট মই ফাংচনৰ ভিডিঅ'টো কৰিছিলোঁ আমাৰ কলেজ উইকৰ, আৰু কলেজ উইকৰ পিছতে লগে লগ আমাৰ ছেকেণ্ড ছেমৰ ক্লাছ ষ্টাৰ্ট হৈ গ'ল। এফালে পৰীক্ষালৈও বেছি দিন নাই, পৰীক্ষা যিহেতুকে মে'ৰ ফাৰ্ষ্টতে হ'ব বুলি কৈছে, তো ছাৰ মেমহঁতে সোনকালে কোৰ্চটো শেষ কৰিবৰ কাৰণে তাৰাতাৰি ক্লাছ ষ্টাৰ্ট কৰি দিছে। আৰু তেনেকৈ মানে মই পঢ়াত ব্যস্ত হৈ গ'লোঁ। আৰু তাৰে পিছত মোৰ মেনষ্ট্ৰুৱেল চাইকেল হ'ল আৰু মোৰ খুব মানে মেনষ্ট্ৰুৱেল পেইন হ'ল, আৰু তাৰ কাৰণে মই ভালকৈ মানে পঢ়া শুনাও কৰিব পৰা নাই আজি কেইদিনমানৰ পৰা। তো তেনেকৈ মানে মোৰ ভ্লগ কৰিবই পৰা নাই, কৰিম বুলি ভাবোঁ কিন্তু কিবা নহয় কিবা এটা হৈ যায়। আৰু আজিৰ পৰা আৰম্ভ হৈছে হোলী, তো হোলীৰ সকলোকে বহুত বহুত শুভেচ্ছা থাকিল। আৰু আমাৰ শুৱালকুছিটো যিহেতুকে ঈশ্বৰ শ্ৰী শ্ৰী হাতী সত্ৰ নামঘৰত দৌল উৎসৱকৈ উলহ মালহেৰে পালন কৰা হয়। আৰু আজি হৈছে তাৰ প্ৰথমটো দিন, আৰু প্ৰথমটো দিনত যিহেতুকে আতচবাজি প্ৰদৰ্শন কৰা হয়, তো তাৰ কাৰণে সকলোৱে যাবলৈ ৰেডি হৈছে, লগতে ময়ো ৰেডি হৈছোঁ। আচলতে ব্লগটো মই আজি ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰিম বুলি ভাবিলোঁ, কিন্তু মোৰ অলপ লিখা পঢ়া কামৰ কাৰণে মই মানে ব্লগটো ৰাতিপুৱাৰ পৰা বনাব নোৱাৰিলোঁ। আৰু ভাবিলোঁ যে গধূলি যিহেতুকে যাম সেৱা ল'বলৈ, এতিয়া আপোনালোকক দেখুৱাম আমাৰ শুৱালকুছিৰনো হোলী কেনেকৈ পালন কৰা হয় হোলীৰ দিনকেইটা। সেয়াই আজি ইমান দিনৰ মূৰত মই ব্লগটো কৰিবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে এই ব্লগটিত মোক বহুত মৰম দিব, আৰু দেৰিকৈ ব্লগটি আৰম্ভ কৰাৰ বাবে মোক সকলোৱে যাতে ক্ষমা কৰি দিয়ে। আৰু এতিয়া মই পূৰা ৰেডি হৈছোঁ আতচবাজিৰ কাৰণে হাতী সত্ৰত যাবলৈ। তো মাহঁত গ'লেই তো মই বাহঁতৰ লগত যাম। তেতিয়াহ'লে এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগে। নামঘৰলৈ, আৰু আপোনালোকে এয়া মানুহ চাব পাৰে, চাৰিওফালে মানুহেৰে ভৰি পৰিছে। আৰু আজি এই দিনটোত ইমান ভিৰ হয় যে সোমাবলৈ বহুত খেলা হেঁচা হৈ যায়, আৰু সোমাবলৈ বহুত দিগদাৰ হয়। তো সেই খেলা হেঁচাৰ মাজেৰে সোমাই গৈ দৌলত চাকি দি সেৱা কৰোঁ। আৰু এইফালে চাওক, এয়া কংকন শিশুসকলৰ দ্বাৰা কৃষ্ণ নৃত্য প্ৰদৰ্শন হৈ আছে। আৰু এইফালে এখন হাতী সত্ৰৰ মূল দুৱাৰ, আৰু মই এতিয়া ভিতৰলৈ যাই আছোঁ সেৱা কৰিবলৈ, কিন্তু ভিৰৰ মাজত ফাঁচি আছোঁ, সেইকাৰণে ভালকৈ সোমাব পৰা নাই ভিতৰলৈ। আৰু এয়া কৃষি মানুহজনীক চাওক। আৰু এইফালে আমাৰ মন্দিৰৰ পৰা গোহাই উলিয়াইছে, গোহাই গোটেই গাঁৱতেই ফুৰাব, আৰু তাৰ পিছত আমাৰ আতচবাজি প্ৰদৰ্শন হ'ব। তো এয়া ফুলপদন। আৰু এয়া দেউল নামঘৰ, গোহাই ফুৰাই আনি দেউলত স্থাপন কৰিব এতিয়া। আৰু এনেকৈ সকলোৱে আহি চাকি দিছেহি দেউলৰ পদূলিত।
আৰু এয়া আপোনালোকে গোটেই নামঘৰটোৰ পৰিৱেশটো চাব পাৰে। প্ৰদৰ্শন শেষ হৈ আৰু এতিয়া বাহঁতৰ লগত আহিছে ভিতৰলৈ। ইয়াৰ ধুনীয়াকৈ চেল্ফি পইণ্ট এখনি কৰি দিছে আৰু তিনিজনী ছোৱালীয়ে খুব ধুনীয়াকৈ ফটো উঠি আছে তাতে। আৰু এয়া পুথিয়ক কাউৰী হাতীটি আমি যে সৰুতে পাইছিলোঁ খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰিছে। এনেদৰে কাউৰীটি বনাই দিছে মাটিৰে, খুব ভাল লাগে চাই কিনে। তো এতিয়া আমি ঘৰলৈ যাওঁ আৰু ঘৰলৈ যাই আপোনালোকক লগ পাই আছোঁ। তো ফ্ৰেণ্ডছ, এয়া মই ঘৰ আহি পালোঁ আৰু আতচবাজিৰ ভিডিঅ'কেইটা আচলতে মোৰ নিজৰ নহয়, সেইকেইটা বেলেগৰ পৰাহে লৈছোঁ। তো আপোনালোকে যাতে তাৰ কাৰণে বেয়া নাপায়। আৰু এতিয়া মই কাপোৰ সলোৱাই নাই, জাষ্ট আহি পাইছোঁ। তাত থিয় হৈ কঁকালৰ বিষ হৈ গৈছিল, তো মই আহিয়েই চিধা বিচনাত বহি গৈছোঁ। তো এতিয়া মই কাপোৰ কানি সলাই অলপমান ৰেষ্ট লওঁ আৰু ভাত পানী খাই লৈ শুম। এতিয়া যিহেতুকে 9:30 বাজিবৰে হ'ল, তো আজিৰ এই ব্লগটি চাই যদিহে ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টিক এটি লাইক আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কেনেকুৱা মোৰ এই দৌল মহোৎসৱৰ প্ৰথমটি ভিডিঅ' শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।